লাগিব বুলি আপনি তেতিয়া লাগে মুকলিত কৰি থাকিব নেকি, বেলেগৰ ঘৰত কৰি থাকিব নেকি? তো বনাব লাগিব, নিজে বনাব লাগিব। তলতে পকা কৰি দুটা পিট বনালে ওপৰত যি মানে এনেকে কৰিব পাৰে, পিছত ঠিক কৰিব পাৰে যেতিয়া পইচা হৈ যায়। প্ৰথম টয়লেট কৰি তাৰপিছত ঘৰ ঠিক কৰক। কাৰণ 2010 চনত আপুনি কত আছিলে? দেউতাৰ ঘৰত। দেউতা পাইছেনে? তো এতিয়া আপুনি নাপায়, আপুনি এতিয়া চৰকাৰে আপোনাক টয়লেট দিব, আৰু আপোনাৰ ল'ৰা ছোৱালী বাচ্চাই থাকিব, চৰকাৰে কেতিয়া বনাব লাগিব হয় ন? তো আপুনি বনাব লাগিব, কেতিয়ালৈকে বনাব মই চাম। আহি কি কাম কৰি আছে? তো ঠিকে আছে, টেম্পৰৰী ফেক্টৰী কাম কৰিলে বেলেগ খৰচ বাহিৰত ৰাখি বহুত খৰচ নপৰে। চিম্পল কথা, চৰকাৰে দি আছে বুলি ভাবিছে কাৰণে তেখেত পইচা খৰচ কৰালে। এতিয়া ক্লিয়াৰলি কৈ দিয়ক, চৰকাৰে আৰু নিদিয়ে ইয়াত